তো গাইছ ফাইনেল লগ পাই গ'লো যিজন হয় মোৰ ইনস্পিৰেশ্যন আৰু যাক ফাইনেল লগ পাই গ'লো বিকাশ দায়ে দাদা কি ক'ব থ্যাংক ইউ সো মাচ ভাই হে ফ্ৰেণ্ডছ নমস্কাৰ গুড মৰ্ণিং ৱেলকাম বেক টু মাই চেনেল নেক্সট টাইম বিশাল আৰু বহুত দিন আচলতে ভিডিঅ' দিব পৰা নাই তাৰ কাৰণে বেয়া নাপাব মানে মই আগৰ ব্লগটো কৈছিলোঁ যে পাৰিলে ডেইলি ব্লগ দিবলৈ চেষ্টা কৰিম কিন্তু কিছুমান অসুবিধা হৈ থকাৰ কাৰণে ডেইলি ব্লগ দিব পৰা নাই আৰু আজি হৈছে জুনৰ 24 তাৰিখ কিন্তু এই ব্লগটো আহোঁতে চাগে কেইদিনমান দেৰি হ'ব পাৰে কিন্তু আমাৰ ভালেখিনি চাগে দেৰি হ'ব পাৰে কাৰণ কিয় এতিয়া মানে বৰ্তমান আমাৰ তাৰমানে কাৰেণ্ট চাৰেণ্ট একদম নাই বৰ্তমান যিহেতু বানপানীৰ সময় তো ঠিক নাই এই ব্লগটো জুলাই প্ৰথম সপ্তাহ বা দ্বিতীয় সপ্তাহ তেনেকুৱা মানতো চাগে পাব পাৰে হয়তো কাৰণ মানে কি মই কৈছোঁ নেটৱৰ্ক ইছ্যু চলি আছে লগতে কাৰেণ্টটো ভালকৈ নাই তো আৰু এডিটিং কৰোঁতে যিহেতু যথেষ্টখিনি চাৰ্জ যায় গতিকে সেইকাৰণে ভিডিঅ'টো দিয়াত অলপ দেৰি হ'ব তেওঁলোকে বেয়া নাপাব তো আজি হ'ল জুনৰ 24 তাৰিখ আৰু টাইম হৈছে এতিয়া ৰাতিপুৱা 9টা আৰু আজি গৈ আছোঁ এটা বেলেগ ঠাইলৈ আৰু আচলতে এই ব্লগটো মই আপোনাক কওঁ যে ব্লগটো ইণ্টাৰেষ্টিং হ'ব ধামাকা হ'ব আগৰকেইটা ব্লগত কওঁ কিন্তু এই ব্লগটো আচলতে ধামাকা নহয় বাৰু কাৰণ বৰ্তমান যিহেতু বানপানীৰ সময় চলি আছে আপোনালোকে চবে গমেই পায় আৰু আপোনালোকে চাগে অলৰেডি থাম্বনেইলখন চাই গমো পাই গৈছে যে কেনেকুৱা হ'ব আজি ভিডিঅ' আৰু আজি গৈ আছোঁ আমাৰ কলেজৰ পৰা বানপানীৰ সাহায্য দিবলৈকে আৰু কলেজৰ ষ্টুডেণ্ট আৰু টিচাৰবোৰে যি অলপমান বস্তু দিছে আৰু বা অন্য মানুহে যি অলপমান বস্তু দিছে আৰু সেইবোৰ লৈ আমি আজি কলেজৰ পৰা যাম এখন ঠাইলৈ তাৰ বান সাহায্য মানে বানপীড়িত ৰাইজক সাহায্য দিবৰ কাৰণে আৰু তাতে কেনেকুৱা পৰিস্থিতি মানুহবোৰ আছে কি কথা কি খাইছে কি পিন্ধিছে কি ধৰণে তেওঁলোকে জীৱন নিৰ্বাহ কৰিছে সেইটো দেখাবলৈ চেষ্টা কৰে আপোনালোকক আৰু আমি গৈ আছোঁ জ্ঞান বিকাশ একাডেমীৰ পৰা আৰু জ্ঞান বিকাশ একাডেমী বান সাহায্য আজি তৃতীয়টো দিন আৰু মই গৈ ভালদৰে ভিডিঅ' কৰিব নোৱাৰিব পাৰোঁ কাৰণ যিহেতু আমাৰ মূল উদ্দেশ্যটো হ'ল বস্তুখিনি বিতৰণ কৰাৰ গতিকে তেনেস্থলত ভিডিঅ' কৰিব পাৰিম নে নোৱাৰিম সেইটো মই গম নাপাওঁ বাৰু কিন্তু পাৰলৈকে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যদি ভিডিঅ' ভালদৰে কৰিব নোৱাৰোঁ আপোনালোকক ক্ষমা কৰিব একেবাৰে বেয়া নাপাব কাৰণ মই আপোনালোকক ক'লোঁ আমাৰ উদ্দেশ্য হ'ল বস্তুখিনি এতিয়া সকলো মানুহে যাতে বস্তুখিনি পায় আমি তাৰ প্ৰতি লক্ষ্য ৰাখিম কিন্তু তেনেস্থলত ভিডিঅ' কৰিব পাৰোঁ নোৱাৰোঁ সেইটো গম নাপাওঁ তো চাই থাকক ভিডিঅ'টো লাষ্টত আৰু তাতে কিছুমান ভিডিঅ'ত মই ভইচ নিদিব পাৰোঁ তো সেইবোৰ ভইচ মই আহি পেলাই এতিয়া দিম বা এতিয়া মই যেনেকৈ গৈ আছোঁ তেনেকৈ ভিডিঅ'ৰ কাৰণে মই আপোনাক বস্তুখিনি বুজাই দিবলৈ চেষ্টা কৰিম আৰু ব্লগটো আজি আচলতে মানে ভিডিঅ'টো আজি তাৰমানে অলপ বেলেগ ধৰণৰ হ'ব বাকীবোৰ ভিডিঅ'তকৈ অলপ বেলেগ ধৰণৰ হ'ব তো চাই থাকক ভিডিঅ'টো লাষ্টলৈ আৰু কেনেকুৱা কি হৈছে মই আপোনাক গোটেইখিনি দেখাবলৈ চেষ্টা কৰিম আৰু চাই থাকক আপোনালোকে নেক্সট টাইমলৈ বিচাৰোঁ বৰ্তমান আমি আছোঁ কলেজৰ বাহিৰতে মানে গাড়ীত বৰ্তমান বেনাৰ লগাই আছে আৰু মানে বেনাৰ লাগিলেহে পুলিচে ভিতৰলৈ যাব দিয়ে নহ'লে যাব নিদিয়ে তো চাই থাকক ভিডিঅ'টো লাষ্টলৈ আৰু ৰাস্তা আছোঁ ব্লগিং কৰি পেলাই মানুহবিলাকে গাড়ী খাটাৰ নাক চাই আছে ভাই বাৰু একো নাই তো সেয়া আৰু এটা কেনেকুৱা পৰিস্থিতি হৈছে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বাৰু তো সেয়া আৰু বৰ্তমান আমি গৈ আছোঁ জ্ঞান বিকাশ একাডেমীৰ পৰা বান সাহায্য বিতৰণ কৰিবলৈ আৰু বান সাহায্য বিতৰণ কাৰ্যসূচীৰ আজি জ্ঞান বিকাশৰ তৃতীয়টো দিন আৰু ক'ত গৈ আছোঁ সেইখিনি আমাক দেখাম বাৰু আৰু কেনেকুৱা পৰিস্থিতি হৈছে আৰু মানুহবোৰ কেনেকুৱা পৰিস্থিতিত বৰ্তমান জীয়াই আছে তো গোটেইখিনি আপোনালোকক দেখাম তো চাই থাকক ভিডিঅ'টো লাষ্টত আৰু বৰ্তমান আমি গৈ আছোঁ মংগলৰ পৰা কিছু দূৰত অৱস্থিত হাজৰিকাপাৰা অভিমুখে আৰু হাজৰিকাপাৰাত আচলতে বহুতখিনিয়ে পানী উঠিছে আৰু আমি যেনেধৰণে পাৰোঁ তেওঁলোকক সহায় কৰিব চেষ্টা কৰিম আৰু আপোনালোকে দেখিছে যদি ৰাস্তাৰ ইপাৰে সিপাৰে আপোনালোকে ভালদৰে মন কৰি দেখা পাব যে পানী যথেষ্টখিনি বাঢ়ি আছে যদিও ৰ'দ দি আছে পানী কিন্তু যথেষ্টখিনি বাঢ়িয়ে আছে আৰু আমি বৰ্তমান আহি পাইছোঁ এই খাৰ খোৱা আৰু চাওক মানুহবিলাকে কেনেধৰণে কেম্প কৰি আছে খুবেই আচলতে দুখ লগা পৰিৱেশ দেখিছে আপোনালোকে সঁচাকৈ দুখ লগা এটা পৰিৱেশ বানপানী শব্দটো সৰু কিন্তু ইয়াৰ যদি কাম সঁচাকৈ সকলোবোৰ ধ্বংস কৰি দিয়ে তেওঁলোকৰ থকা খোৱা সকলোবোৰ ধ্বংস কৰি দিয়ে আৰু চাওক আচলতে গৰু ছাগলীৰ পৰা আৰম্ভ কৰি সকলো ৰাস্তাত আছে আৰু ৰাস্তা দি পানী বাগৰি আছে আগত আপোনালোকক মই সেয়াও দেখাবলৈ চেষ্টা আৰু ইয়াতে NDRF SDRF বাহিনীয়ে তেওঁলোকৰ অভিযান চলাই আছে আৰু মই আপোনালোকক কৈছিলোঁ ৰাস্তাতে পানী বাগৰা বুলি আৰু চাওক আপোনালোকে দেখিবলৈ পাইছে ৰাস্তাতে পানী বাগৰি আছে আচলতে বহুত বহুতো কাৰেণ্ট আৰু এইখিনিত মানে লাহে লাহে পানী বাগৰি আছে কিন্তু আগত আৰু জোৰে পানী বাগৰি আছে আপোনালোকে যিফালে নাচায় কিয় সকলোতে পানী এইফালে সোঁফালে বাওঁফালে সকলোফালে পানী আৰু দেখিছে আপোনালোকে সেই চাগে নিশ্চয় গুদাম বা দোকানৰ গুদাম বা কিবা হ'ব পাৰে তাতে মানুহে যোনে যেনেকৈ পাৰে তাতে বাস কৰিবলৈ চেষ্টা কৰিছে তেওঁলোকে আৰু আমি আনিছোঁ পানী বটল বিস্কুটৰ লগতে কেক আৰু যিহেতু কেম্পবিলাকৰ সৰু সৰু ল'ৰা ছোৱালী আছে গতিকে তেওঁলোকৰ কাৰণে চকলেটো অনা হৈছে আৰু যিহেতু তেওঁলোকৰ ফল মূল খুবেই দৰকাৰী গতিকে সেইকাৰণে ফল মূলো অনা হৈছে
আৰু আমি এতিয়া গৈ আছোঁ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বাওঁফালে হাজৰিকাপাৰা অভিমুখে। তো বৰ্তমান আমি আহি পাইছোঁ গান্ধী স্মৃতি উচ্চতৰ মাধ্যমিক বিদ্যালয় হাজৰিকাপাৰা। আৰু ইয়াতে যিহেতু মানুহবোৰে কেম্প কৰি ইয়াতে আছে, মানে যিবোৰ বানপানীৰ ইয়াতে আছে। আৰু তো আজি ইয়াত দিয়া হ'ব। আৰু এইখন স্কুলতে সকলোবোৰ মানুহে মানে বানপীড়িত ৰাইজে ইয়াতে কেম্প কৰি আছে। আৰু আপোনালোকে দেখিছে এইখন এখন স্কুল হয়, আৰু স্কুলৰ এইটো এটা মানে ৰুমত তেওঁলোকে গুদাম কৰিছে। আৰু ইয়াতে যিহেতু এটা অনুষ্ঠানে তেওঁলোকে সকলোখিনি যোগান ধৰিছে, আমি মানে সকলোখিনি বস্তু আনি গুদামত দিছোঁ। আৰু তেওঁলোকৰ এখন কমিটি আছে, আৰু এই কমিটিখনে মানুহ ইয়াতে আছে, আৰু তেওঁলোকক সমানে সকলোবোৰ বস্তু যোগান ধৰা হ'ব, মানে সকলোবোৰ সমানে তেওঁলোকক বিতৰণ কৰা হ'ব। আৰু আমি বৰ্তমান আহিছোঁ বেলেগ এটা কেম্পলৈ, মানে বেলেগ এটা শিবিৰলৈ আমি বৰ্তমান আহিছোঁ। আৰু ইয়াতো বহুতখিনি মানুহ আছে, তেওঁলোকক আমি দিবলৈ চেষ্টা কৰিম। আৰু দেখিছে আপোনালোকে মানুহে এতিয়া কেনেধৰণে আচলতে জীৱন কটাই আছে। সঁচাকৈ এটা দুখ লগা পৰিৱেশ, ক'বলৈ ভাষা নাই। কাৰণ চাওক ইমান ৰ'দত তেওঁলোকৰ উপায় নাই, থাকিবলগীয়া উপায় নাই। তিৰপাল তৰি ওপৰত চালি দি কিবাকৈ তেওঁলোক আছে, আৰু কিছুমানে টিং দিছে, কিন্তু কিছুমানৰ সেই টিং পাতো নাই ওপৰত দিবলৈ। আৰু দেখিছে আপোনালোকে বানপানী কেনেদৰে কিতাপ পত্ৰ সকলো নষ্ট হৈ গৈছে, আৰু এনেকৈ ৰ'দৰ বতৰ মেলি থৈ দিয়া হৈছে। আৰু ৰ'দ যিহেতু বহুতখিনি দিছে, কিন্তু ৰ'দ দিছে হয়, কিন্তু পানী বৰ্তমান অলপ কমা নাই, শুনামতে বাঢ়ি আছে। কিনো ক'ম, আৰু ক'বলৈ ভাষাও নাই, আৰু মানে মুখৰ পৰা শব্দ ওলাই অহা নাই। সঁচাকৈ বহুত দুখ লাগিছে তেওঁলোকক দেখি পেলাই। সকলো যেন সোনকালে ভাল হৈ যায় তাকে কামনা কৰোঁ। আৰু আপোনালোকে যদি ভালদৰে মন কৰি দেখা পাব যে দেখিছে মহিলাগৰাকীয়ে কেনেকৈ এবুকু পানী তাৰপিছতো ইমান মানে সাহস লৈ আৰু ইমান ৰিক্সত কেনেকৈ গৈ আছে ঘৰৰ ফালে। আৰু ল'ৰাজন চাওক কেনেধৰণে তেওঁ ঘৰলৈ গৈ আছে, এবুকু পানী, তাৰপিছতো ইমান সাহস কৰিছে যাবলৈ। সঁচাকৈ বহুত বেয়া লাগে। তো আপোনালোকে আগৰ ক্লিপকেইটা যি দেখিলে যে আমি হাজৰিকাপাৰাত বস্তু বিতৰণ কৰি আহিলোঁ, আৰু তাৰপিছত আমি আহিছিলোঁ মানে মই আপোনালোকে যদি আগৰ ক্লিপকেইটা আছে তেনেহ'লে আপোনালোকে নিশ্চয় গম পাব। মই এটা ঠাইৰ নাম কৈছোঁ মানে খাৰ খোৱা এখন ৰেষ্টুৰেণ্ট হয়। তো খাৰ ৰেষ্টুৰেণ্ট ৰিজৰ্টো হয় মানে। তো খাৰ খোৱাৰ বেক চাইডে পানী উঠিছিলে, আৰু তাতে যে NDRF SDRFৰ যি আমাৰ বাহিনী ৰৈ আছিলে, আৰু তেওঁলোকৰ যোগেদি আমাৰ কলেজৰ পৰা কেইজনমান প্ৰাক্তন ছাত্ৰই কলেজৰ পৰা বানপীড়িত ৰাইজৰ কাৰণে সাহাৰ্য লৈ গৈছিলে, মানে পানী বটলৰ লগতে ফল মূল তেনেকৈ লৈ গৈছিল। আমি যিখিনি বস্তু লৈ গৈছিলোঁ, আৰু তাৰে কিছু বস্তু দিয়া হৈছিল ভালুকখোৱাপাৰাত, তো য'লৈ SDRFৰ বাহিনীৰ সৈতে যোৱা হৈছিলে। আৰু সেইখিনি ক্লিপ আপোনালোকক দেখাই লওঁ, কাৰণ যিহেতু ভালদৰে ভিডিঅ' কৰিব পৰা পৰিস্থিতি নাছিলে, আৰু খুবেই দুখ লগা পৰিৱেশ। তো সেয়া, আৰু তাৰ আমাৰ কি আপোনালোকে চাই লওক, বেছি নহয় 5 বা 6 ছেকেণ্ডৰ তেনেকুৱা হ'ব। আৰু তো সেইখিনি ক্লিপ আপোনালোকে অকণমান চাই লওক। আৰু আমি তেনেকৈ সকলোবোৰ বস্তু দি ঘৰ আহি পাই গ'লোঁ, আৰু এতিয়া টাইম হৈছে 5:30। আপোনালোকে দেখা পালে যে কেনেকৈ মানুহবোৰে জীৱন কটাই আছে মথাউৰিৰ ওপৰত, বা দেখিছে ৰাস্তাৰ পৰা গৰু ম'হ ছাগলী মানুহ এক কৰি পেলাই কেনেদৰে আছে। আৰু আমি যিমান পাৰোঁ তেওঁলোকক সকলোখিনি বস্তু দিবলৈ চেষ্টা কৰিছিলোঁ, আৰু চাগে ভালদৰে ভিডিঅ' কৰা নহ'ল, আপোনালোকে দেখা পাইছে। কাৰণ মই আপোনালোকক আগতে কৈছিলোঁ যে আৰু যাতে সকলো মানুহে ভালদৰে বস্তুখিনি পায় আমি সেইটোৱে চাব লাগিব, যিহেতু নহয়নে বাৰু। গতিকে সেইকাৰণে ভিডিঅ' কৰাত মানে তাতে মই বস্তু দিছিলোঁ, আৰু আপোনালোকে কেইখন ফটো দেখা পাইছিলে। আৰু তাতে ফটোত মই মানুহকেইজনৰ মুখকেইখন ব্লাৰ কৰি দিছিলোঁ, কাৰণ ব্লাৰ কৰাৰ উদ্দেশ্য এইটোৱে আছিল যে মানে বেয়া লাগে নহয় যিমান হ'লে দেখাব। তো আৰু সেয়া, আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ, আৰু ইয়াৰ পিছত মই কেইটামান ব্লগ দিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকক এটা ক্লিপ দেখাই লওঁ, কালি
আৰু আপোনালোকে এটা ক্লিপ দেখালোঁ কালি বিকাশ যাওঁতে লগ পাইছিলোঁ তো কেনেদৰে তেওঁলোকক লগ পাইছিলোঁ তো সেইখিনি মই আপোনালোকক নেক্সট ব্লগত দেখাম আৰু ইয়াৰ পৰা মই চাইকেল লৈ কিমান দূৰ গৈছিলোঁ তেওঁলোকক লগ কৰিবলগীয়া আৰু তাৰ অলপ ক্লিপ চাই লওক তো গাইছ ফাইনেলি লগ পাই গ'লোঁ যিজন হয় মোৰ ইনস্পিৰেশ্যন আৰু যাক ফাইনেলি লগ পাই গ'লোঁ বিকাশ দায়ে দাদা কি ক'ব থেংক ইউ ছ' মাছ ভাই আমি অলপমান যে বান খাই যদি গ'লোঁ মোৰ মংগল ইয়াৰ 15 কিলোমিটাৰ মই চাইকেল লৈছোঁ লগ ধৰিবলগীয়া কেনেকৈ গম পালে তাৰ আপুনি নাই ষ্টৰি চাই আছিলোঁ আৰু উজ্জ্বলা চামণ্ডা ফোন কৰি আছোঁ গম পালোঁ আৰু থেংক ইউ ভাই ভাইক লগ পাই বহুত বেছি ভাল লাগিলে আৰু আপোনালোকে যদি সেই ব্লগটো চাব খোজে এই কমেণ্ট ছেকশ্যন এতিয়াই গৈ আপোনালোকে কমেণ্ট কৰক ব্লগটো লাগে নে নালাগে আৰু সেই ব্লগটো আচলতে মানে কি ক'ম আৰু মই এতিয়া বিকাশে লগ কৰিব গৈছিলোঁ মানে বিকাশে যেতিয়া আহিছিলে ওচৰত পূৰা মানে বুকুৰ যিটো ধপধপৰ যিটো হাৰ্টবিট বুলি কয় এনেকুৱা বাঢ়ি গৈছিলে মোৰ সঁচাকৈ মানে মুখৰ পৰা কথা ওলাই অহা নাছিলে মোৰ তো সেইটোৱে আৰু এই ভিডিঅ'টো এতিয়া সামৰিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব আৰু পাৰিলে কমেণ্ট কৰি দিব লগ পাইছোঁ নতুন এটা ভিডিঅ'টো আজিলৈ বাই বাই জয় আই অসম Nothing can stop me, I'm all the way up. All the way up. মানে মেইন আৰু আমাৰ উদ্দেশ্যটো আছিল যে তেওঁলোকক ভালদৰে বস্তুখিনি বিতৰণ কৰাৰ তো তেওঁলোকক আৰু আমি